আজি দিনটোৰ ইস্যু অফ দ্য ডে'ৰ প্ৰথমটো ইস্যু হৈছে ইতিহাস ৰচি অষ্টমবাৰলৈ মুখ্যমন্ত্ৰীৰূপে শপত ললে নীতিশ কুমাৰে। আঠবাৰ শপত লোৱা দেশৰ প্ৰথম মুখ্যমন্ত্ৰী নীতিশ উপ মুখ্যমন্ত্ৰীৰূপে আজি শপত ললে তেজস্বী যাদৱে, অৰ্থাৎ লালু প্ৰসাদ যাদৱৰ পুত্ৰ তেজস্বী যাদৱ পূৰ্বেও তেওঁ উপ মুখ্যমন্ত্ৰী আছিল। বিধানসভাৰ অধ্যক্ষৰ বিৰুদ্ধে আনিলে অনাস্থা প্ৰস্তাৱ, আৰ জে ডি বা কংগ্ৰেছে লাভ কৰিব অধ্যক্ষ পদ কেইবাটাও কাৰণত, বিজেপিৰ বিৰুদ্ধে নাৰাজ নীতিশ, সংসদত সংখ্যাৰ অনুপাতে পোৱা নাছিল কেন্দ্ৰীয় মন্ত্ৰী পদ, বিধানসভাৰ অধ্যক্ষৰ সৈতে বিবাদ হৈছিল নীতিশ কুমাৰৰ, অধ্যক্ষৰ দায়িত্বত বিজেপিৰ বিজয় কুমাৰ। এয়া নীতিশ কুমাৰৰ বহুবাৰ চৰকাৰক বিপদত পেলাইছিল বিধানসভাৰ অধ্যক্ষই। অগ্নিপথ আঁচনিক লৈ সংঘাত বৃদ্ধি বিজেপি জে ডি ইউৰ, বিজেপিৰ ওৱান মেন ওৱান ইলেকশ্যন নীতিৰ বিৰোধিতা জে ডি ইউৰ। ইয়াৰ লগে লগে বিধানসভা লোকসভাৰ নিৰ্বাচন একেলগে অনুষ্ঠিত কৰাৰ বিৰোধিতা, আন কেইবাটাও ইছ্যুত অসন্তুষ্ট আছিল নীতিশ কুমাৰ। তিনি তালাক, অনুচ্ছেদ 370 আদি ইছ্যুত অসন্তুষ্ট নীতিশ, ৰাম মন্দিৰ নিৰ্মাণৰ অধ্যাদেশক লৈও অসন্তুষ্ট আছিল নীতিশ কুমাৰ। আজি নতুন চৰকাৰ গঠন হ'ল, আৰ জে ডি আৰু জে ডি ইউৰ লগতে কংগ্ৰেছ আৰু বামপন্থী দলৰ সহযোগত বিহাৰত নতুন চৰকাৰ গঠন হৈছে। নীতিশ কুমাৰ অষ্টমবাৰৰ বাবে মুখ্যমন্ত্ৰী হৈছে আৰু উপ মুখ্যমন্ত্ৰী হৈছে তেজস্বী যাদৱ, বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱৰ পুত্ৰ। আৰু এটা নতুন জোটবন্ধন, অৰ্থাৎ অবিজেপি এখন চৰকাৰ বিহাৰত গঠন হ'ল আজি। এয়া নীতিশ কুমাৰ। নীতিশ কুমাৰ অষ্টমবাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত লোৱা ভাৰতৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী নীতিশ কুমাৰ। নীতিশ কুমাৰৰ নেতৃত্বতে চৰকাৰ গঠন হ'ব বিহাৰত। ইতিমধ্যে বিজেপিৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰি বিজেপিৰ লগত সম্পৰ্ক ছেদ কৰিছিল নীতিশ কুমাৰে, আৰু বিশেষকৈ জে ডি ইউক তেওঁ মিত্ৰ দল হিচাপে লৈ চৰকাৰ গঠন কৰে, কংগ্ৰেছ সমৰ্থন দিয়ে আৰু ইয়াৰ লগে লগে বাওঁপন্থী দলসমূহে তেওঁলোকক সমৰ্থন দিয়ে, আৰু মহাজোটবন্ধনে এতিয়া বিহাৰত চৰকাৰ গঠন কৰে আৰু অবিজেপি চৰকাৰ এখন গঠন হ'ল বিহাৰত।